মাজনিশা যেতিয়া টোপনি নাহে, ফোনখন হাতলৈ বহি থাকো, পুৰণি মেছেজবোৰ আকৌ পঢ়ো আৰু নীৰৱে চকুলৈ লুকাও। তুমি হয়তো সুখতে আছা নিজৰ পৃথিৱীত ব্যস্ত হৈ, কিন্তু মোৰ প্ৰতিটো ৰাতি আজিও তোমাৰ স্মৃতিত পাৰ হৈ যায়। এবাৰ চাই যোৱা হ'লে বুজি পালাহেঁতেন, কিমান যুদ্ধ কৰিছ নিজকে লৈ। এবাৰ শুনা হ'লে অনুভৱ কৰিলাহেঁতেন, কিমান মাত দিও তোমাক নীৰৱতাতে। ৰাতি কেনেকে পাৰ কৰো তোমাৰ অবিহনে, সেই কথা তুমি কেতিয়াও নাজানিলা। হাঁহি থকাৰ অভিনয় কৰো সকলোৰ আগত, কিন্তু ভিতৰি ভিতৰি বহু আগতেই ভাগিলো মই। এবাৰ চাই যোৱা হ'লে বুজি পালাহেঁতেন, কিমান মৰম আজিও বুকুত জমা আছে। চাৰি বছৰ পাৰ হ'ল, তথাপিও সলনি নহ'ল একোৱেই। নতুন মানুহ আহিল জীৱনলৈ, কিন্তু তোমাৰ ঠাই ল'ব নোৱাৰিলে কোনেও। যেতিয়া আকৌ তোমাৰ মাতটো শুনিলো, মুহূৰ্ততে থমকি গ'ল সময়। মনত লাগিল হয়তো ভাগ্যই আকৌ লিখিব বিচাৰে কিবা। তুমি কৈছিলা আগবাঢ়ি যা, মোক পাহৰি যা, কিন্তু কিদৰে পাহৰিম সেইজনী যাক লৈ মই জীৱনত সপোন দেখিছিলো। এতিয়া আৰু অভিযোগ নাই, নাই কোনো অভিমান, কেৱল এটা প্ৰাৰ্থনা তুমি সুখী হৈ থাকা। আৰু যদি কোনোদিন মোৰ কথা মনত পৰে, এবাৰ আকাশলৈ চাই নিবা, মই হয়তো সেই আকাশখনলৈ চাই থাকিম। ৰাতি কেনেকে পাৰ কৰো তোমাৰ অবিহনে, এই প্ৰশ্নৰ উত্তৰ আজিও নাপালো মই। তুমি হয়তো নাজানা, কিন্তু মোৰ প্ৰতিটো গানত, প্ৰতিটো উশাহত আজিও কেৱল তুমিয়েই আছা।